Ahora van a usar guitarra, ¿no? Tiene que. অস্কার মুখী চলচ্চিত্ৰ ভিলেজ ৰকষ্টাৰ্ছলৈ বিপুল সঁহাৰি। বিশ্বমানৰ অসমীয়া ছবি চোৱাৰ উৎসাহ চলচ্চিত্ৰ প্ৰেমীৰ। মুক্তিৰ দ্বিতীয় দিনাও ছবিগৃহত দৰ্শকৰ সঁহাৰি। ছবিগৃহত দৰ্শনী বৃদ্ধি দাবীৰে চলচ্চিত্ৰ প্ৰেমীৰ প্ৰতিবাদ। অসমীয়া ছবিলৈ দৰ্শকৰ আগ্ৰহ কম, অসমীয়া ছবিৰ পৰিসৰ সংকীৰ্ণ, এনে বহু অভিযোগ খণ্ডন কৰিলে পৰিচালিকা ৰীমা দাসে। ছবি জগতত এক যুগান্তকাৰী বিপ্লৱৰ সূচনা কৰি আন্তঃৰাষ্ট্ৰীয় সাফল্য লাভ কৰা ৰীমা দাসৰ ভিলেজ ৰকষ্টাৰ্ছ নিৰ্মাণৰ এবছৰ পিছত শুকুৰবাৰে মুক্তি লাভ কৰিলে অসম আৰু সমগ্ৰ উত্তৰ পূবৰ লগতে কলকাতা, দিল্লী, মুম্বাইকে ধৰি কেইবাখনো চহৰত। মুক্তিৰ দ্বিতীয় দিনাও ছবিগৃহলৈ ঢাপলি মেলিলে অজস্ৰ লোকে। অসমৰ 34টা ছবিগৃহৰ প্ৰায়বোৰতে চলোৱা হৈছিল এটাকৈ দৰ্শনী। কিন্তু শনিবাৰে ভিলেজ ৰকষ্টাৰ্ছৰ জনপ্ৰিয়তালৈ চাই চলচ্চিত্ৰখনৰ প্ৰদৰ্শনী বৃদ্ধি কৰিলে মহানগৰীৰ অনুৰাধা চিনেমা হল কৰ্তৃপক্ষই। দৰ্শনী বৃদ্ধি কৰাৰ দাবীত যোৰহাটত আইনক্স চিনেমাৰ সন্মুখত প্ৰতিবাদত নামিল জ্যোতি চিনে ক্লাব। ইয়াত যেতিয়া এটা মাথোন লগাই এটা যেতিয়া দৰ্শনী দিয়ে তেতিয়া মানুহৰ যথেষ্ট অসুবিধা হয়। সেই দৰ্শনী এতিয়া আমি দৰ্শনী বহাবলৈ আমি ইয়াত সকলোকে কৰ্তৃপক্ষক কৈছিলোঁ আৰু আজি দেখিছোঁ তেওঁলোকে এটা দৰ্শনী বহাই দিছে। প্ৰতিদিনে প্ৰাইম টাইমত দুটাকৈ দৰ্শনী দিয়াৰ ব্যৱস্থা কৰিবলৈ দাবী জনোৱাৰ পিছত শনিবাৰৰ পৰা দিনে দুটাকৈ দৰ্শনীৰ প্ৰদৰ্শনৰ ব্যৱস্থা কৰে আইনক্স ছবিগৃহই। বুধবাৰৰ পৰা তিনিটাকৈ দৰ্শনী প্ৰদৰ্শিত হ'ব আইনক্স ছবিগৃহত। আনহাতে চলচ্চিত্ৰখনৰ দৰ্শনী এমাহজুৰি অনুষ্ঠিত কৰাৰ দাবী জনায় চলচ্চিত্ৰ প্ৰেমীসকলে। বলিউডৰ বিগ বাজেটৰ ছবিৰ পোষ্টাৰ গুচাই এতিয়া ছবিগৃহই ছবিগৃহই জিলিকি উঠিছে ভিলেজ ৰকষ্টাৰ্ছ। উৎসাহৰ অন্ত নাই ছবি প্ৰেমী দৰ্শকৰ। গ্ৰাম্য জীৱনৰ এটা ভাল প্ৰতিচ্ছবি দাঙি ধৰিছে। চবকে আমি মানে হেৰি কৰিছোঁ, ইনভাইট কৰিছোঁ চবে আহি পেলাই যেনে চাই। একদম মানে নেচাৰেল হৈছে, প্ৰাকৃতিক, গোটেই গ্ৰাম্য সমাজ এখনৰ মানে পূৰা প্ৰতিচ্ছবি। আৰু তাৰমানে বানপানীয়ে এটা সাংঘাতিক সুন্দৰ মেছেজ দিছে। মানে তাত চিনেমা নিচিনা নহয় আৰু, মানে সঁচা কাহিনী এটা যেন, সঁচা ঘটনাবোৰ যে চাই আছোঁ, সেইখিনি ভাল লাগিল। দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ কালাদিয়া নামৰ গাঁওখনৰ নিভাজ পৰিৱেশক পটভূমি হিচাপে লৈ ৰীমা দাসে নিৰ্মাণ কৰিছে ছবিখন। ছবিখন চাবলৈ ছয়গাঁৱৰ গোল ছবিগৃহতো লাগিছে দৰ্শকৰ হেতাও পৰা। ইতিমধ্যে নিউজ 18ৰ আহ্বানত ভিলেজ ৰকষ্টাৰ্ছৰ প্ৰমোচনৰ বাবে আৰ্থিক সাহায্যৰ পৰিমাণ 1 কোটি টকালৈ বৃদ্ধি কৰিছে চৰকাৰে। অৱশ্যে এতিয়াও ছবিখনৰ প্ৰমোচনৰ বাবে প্ৰয়োজন বৃহৎ পৰিমাণৰ ধনৰ। ব্যুৰো রিপোর্ট নিউজ 18 নর্থ ইস্ট।